गहपुर समष्टिर अंतर्गत कलाबाई पंचायतर पूब कलिता गाँवर नतुनक निर्माण करा एटि नामघरे दृष्टि आकर्षण करिसे सकलोरे। साले चकुरा ए नामघरर बाटचरात निर्माण करा हैछे गीतात श्रीकृष्णय अर्जुनक पूजनी दि करा रथ यात्रा। যি দৃশ্যই আকৰ্ষিত কৰিছে ভক্তপ্ৰাণ ৰাইজক। কলিতা গাঁৱৰ এই নামঘৰত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা আসন প্ৰতিষ্ঠা অনুষ্ঠানত উপস্থিত থাকে বিভিন্ন প্ৰান্তৰ ভকতবৃন্দ। ভকতৰ হৰিনাম ধ্বনিৰে মুখৰিত হৈছে চৌদিশ। আধ্যাত্মিকতাৰ দৰ্শন জ্ঞানেৰে সমাজৰ নতুন প্ৰজন্মক এক আশাবাদী পদক্ষেপক সফল প্ৰতিফলন কৰিবলৈ প্ৰয়াস কৰা গহপুৰ সমষ্টিৰ বিধায়ক শ্ৰীযুত উৎপল বৰা উদ্যোগত আৰু গাঁওবাসীৰ সহযোগত নিৰ্মাণ হোৱা নামঘৰৰ দ্বিতীয় দিনৰ কাৰ্যসূচী অনুসৰি কৰ্ণপৰ্ব নাটভাগ মন্থস্থ কৰা হৈছে। এই ভাওনা অনুষ্ঠান ভাগ মুকলি করে বিশিষ্ট সমাজকর্মী তথা কলাবাড়ি মণ্ডলৰ প্ৰাক্তন সভাপতি গোকুল গোস্বামীয়ে। কালিৰ পৰা আমি আমাৰ গাঁৱত গুৰুগী স্থাপনৰ এক অনুষ্ঠান আছিল। আমাৰ অসম চৰকাৰৰ কিছু পুঁজি আমি পাইছিলোঁ পঞ্চায়তৰ জৰিয়তে আৰু আমাৰ বিধায়কৰ ইণ্টাৰেষ্ট পইচাৰ জৰিয়তে, আৰু সেই পুঁজিৰ পৰা আমি নামঘৰ ভাগৰ পুনৰনিৰ্মাণ কৰি উলিয়াইছিলোঁ আৰু ৰাইজৰ দান বৰঙণি নামঘৰ ভাগ পূৰ্ণাংগপ্ৰাপ্ত হ'ল। আৰু সেই উপলক্ষে যোৱাকালি আমি 13 ডিচেম্বৰ তাৰিখে আমাৰ আসন প্ৰতিষ্ঠা অনুষ্ঠান হ'ল গুৰুজনাৰ আৰ্হিৰে। গুৰুজনাই যি আমাক চিন্তন দি গৈছে, সেই চিন্তনেৰে আমি আমাৰ আসন প্ৰতিষ্ঠা হ'ল গুৰু ভকতক আগত ৰাখি। আৰু তাৰপিছত আজি আমাৰ এদিনীয়া ভাগৱত পাঠ আৰু চৰ্চা অনুষ্ঠান আছিল আৰু ৰাতিলৈ আমাৰ মহাৰথী কৰ্ণ নাটভাগ ইয়াতে গোৱা হ'ব। গতিকে এই দুয়োটা কাৰ্যসূচীৰে আমি খুব ভক্তিভাৱে গাঁৱৰ ৰাইজ তথা ওচৰগুৰীয়া ৰাইজৰ সন্মিলিত প্ৰচেষ্টাত আমি পালন কৰিছোঁ। আৰু মই আজি এই মুহূৰ্তত আচলতে পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু গুৰুজনাৰ শ্ৰীচৰণত সেৱা ধৰি ক'ব বিচাৰিছোঁ যে আমাৰ সকলোৰে যাতে
গাঁওখনেই নহয় গোটেই অঞ্চলটো তথা সমষ্টিটোলৈ যাতে শান্তি বিয়পি পৰে, কোভিডৰ এই কণ্টকপূৰ্ণ সময়ৰ পৰা যাতে গহপুৰ সমষ্টি আমি মুক্ত হ'ব পাৰোঁ, জনপ্ৰতিনিধি হিচাপে মই প্ৰভুৰ চৰণত এইটোৱে আহ্বান জনাইছোঁ আৰু প্ৰভুৰ চৰণৰ শ্ৰীচৰণত সেৱা ধৰিছোঁ। লগতে আমি এখন সাংস্কৃতিৰ পূৰ্ণ, আধ্যাত্মিক চিন্তা চৰ্চাৰে পূৰ্ণ, বৌদ্ধিক জগতখনৰ লগত জড়িত আৰু অৰ্থনৈতিকভাৱে বিকশিত এখন গহপুৰ যাতে নিৰ্মাণ কৰিব পাৰোঁ তাৰ কাৰণে পৰমপিতাৰ শ্ৰীচৰণত সেৱা ধৰিছোঁ।